জেলেপি লগত চাহ খাই আছো, এটো অভিজিত হয় দুজনে বহি। হে গাইজ, ওয়েলকাম টু আসাম বাথন চ্যানেল। আজি গৈ আছো আলহী খাবলৈ আমাৰ এই লগৰ এজনৰ ঘৰত। লগৰ মানে কি, আমাতকৈ ডাঙৰ হয় তথাপিও বৰ্তমান এতিয়া লগৰ নিচিনাই, সেইকাৰণে লগৰ বুলিয়ে কৈছোঁ। ঘৰত কিমান বহি থাকিব, সেইকাৰণে অলপ ওলাই আহিলোঁ আলহী খাবলৈ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব যদি বেয়া নাপায়। বেছি দূৰ নাই, অলপ আগতে আছে, পামগৈ আৰু। এতিয়া আহি পালোহি, গাড়ীখন ইয়াতে থলোঁ আৰু ভিতৰলৈ সোমাই যাওঁ। গেটখন লগাই দিলোঁ আৰু এতিয়া যাম ভিতৰত। বাপ্পাৰে কি গৰম, এতিয়া অলপ ভাল লাগিছে। আৰু এতিয়া বৰ্তমান আমি এই অফিচত, মই চাহ খাই আছোঁ বহি জেলেপিৰ লগত। এইফালে আমাৰ পাপুদা আছে, এইটো পাপুদা হয়। আৰু অলপ পিছতে মেগী আনি দিছে, বৰ্তমান আমি এতিয়া মেগীও খাম। মেগী খাই হৈ গ'ল, তাৰপিছত ভাত খাইছোঁ, ডিম আৰু মাংস আৰু দালি। এতিয়া ভাত খাই হৈ গ'ল, এইটো পাপুদা শুই আছে। আৰু আমি আহিছিলোঁ পাপুদাৰ মাহীয়েকৰ ঘৰত আলহী খাবলৈ তিনিজনে। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই।